হেল্ল' ফ্ৰেণ্ড, মোৰ চেনেলটোলৈ আপোনালোকক স্বাগতম জনালোঁ। এয়া মই সাজি কাচি ওলাইছোঁ। আজি ভাগিন ল'ৰাৰ জোৰণ আছিলে, সেই জোৰণৰ উপলক্ষে আমি এয়া যাব ওলাইছোঁ, জোৰণ পিন্ধাবলৈ, কইনাৰ ঘৰত আগবাঢ়িছোঁ যাবলৈ। ফ্ৰেণ্ড, মোৰ ভিডিঅ'টো স্কিপ নকৰাকৈ চাব, মই অসমীয়া জোৰণৰ কিছুমান দৃশ্য আপোনালোকক দেখুৱাম। যিসকল ব্যক্তিয়ে মোৰ চেনেলটো নতুনকৈ চাইছে তেওঁলোকে যেন ছাবস্ক্ৰাইব কৰি দিয়ে, লগতে ন'টিফিকেশ্যন বেলটোও অন কৰি দিয়ে। दहलीज पे मेरे दिल की जो रखे है तूने कदम, तेरे नाम पे मेरी जिंदगी लिख दी मेरे हमदम। हाँ सीखा मैंने जीना, जीना कैसे जीना, हाँ सीखा मैंने जीना मेरे हमदम, ना सीखा कभी। ফ্ৰেণ্ড, আমি গাড়ীত বহিলোঁ কইনাৰ ঘৰলৈ বুলি, আৰু বেছি দূৰৰ ৰাস্তা নহয়, গতিকে আমি খুব সোনকালে কইনাৰ ঘৰ পামগৈ। আৰু এয়া আমি কইনাৰ ঘৰ পালোঁগৈ ফ্ৰেণ্ড। এতিয়া কিছুমান নিয়ম নীতি আৰম্ভ হ'ব কইনাৰ ঘৰ, আপোনালোকে চাই থাকক ভিডিঅ'টো। ਯਾਦੇ ਪੂਰੇ ਹੈ
পুরো খাই আছো কিন্তু চা ভাগিন বোৱাৰী মৰমৰ তেও মিঠাই ভগোৱাত ব্যস্ত আৰু এইজনী আমাৰ ভাই বোৱাৰী তেও খাৱাত ব্যস্ত এইজনী সব খাৱাত ব্যস্ত এইবিলাক এইজনী আমাৰ ভাগিনী সব খোৱাত ব্যস্ত ফ্ৰেণ্ড সকলো নিয়ম নীতি শেষ হৈ গ'ল এতিয়া আমি সকলো ফেমিলি মেম্বাৰে কইনাজনীৰ লগত ফটোশ্বুট কৰিব ৰেডি হৈছোঁ আপোনালোকৰ মোৰ এই জোৰণৰ ভিডিঅ'টো চাই কেনেকুৱা পালে নিশ্চয় কমেণ্টত জনাব আৰু যিসকল নতুন ব্যক্তিয়ে মোৰ চেনেলটো চাইছে তেওঁলোকে যেন ছাবস্ক্ৰাইব কৰিব নাপাহৰে আৰু লগতে ন'টিফিকেশ্যন বেল অন কৰি দিব কাৰণ মোৰ যিকোনো ভিডিঅ' নতুনকৈ অহাৰ লগে লগে আপোনালোকৰ কাষত ন'টিফিকেশ্যন যাব আজিলৈ আহোঁ তেতিয়াহ'লে ফ্ৰেণ্ড এতিয়া আমাৰ জোৰণৰ নিয়ম নীতি শেষ হৈ গ'ল এতিয়া আমি ঘৰলৈ যাওঁ বিয়াখন অহা কাইলৈ আছে গতিকে বহুত কাম আছে নহয় জানো ঘৰত গতিকে আপোনালোকৰ কাষৰ পৰাও বিদায় ল'লোঁ আকৌ পুনৰ লগ হ'ম নতুন এটা ভিডিঅ'ত বাই বাই ফ্ৰেণ্ড